বোলে 2-2-4 অনুষ্ঠান কেতিয়াবা অকলেও কৰিব পাৰি হয়নে বোলে এটা এটা 2 আপুনি চিঞৰতে ওলাইছে থুই বোলে 3-6 প্ৰথমতে অকলে উঠিবলৈ ভয় সেইকাৰণে মোক উঠাই দিছে মানে একচুৱেলি কিয় দেৰি হ'ল সোধা মোক কিয় মানে কাকি ককাই কৰিবলৈ আহিছে ইমান ধুনীয়া ধুনীয়া ছোৱালী আছে যদিও মই ব্ৰহ্মচাৰী চিৰিয়েল হা মানে অকণমান মুখত মানে অকণ বেয়া লাগলি কৰি আহিছে সেইটো কাৰণে দেৰি একচুৱেলি মানে তুমি চাগে ভাবিছা পপু কলচাৰ সেইকাৰণে ইমান হেণ্ডচাম মই সেইটো ভবা নাই মোক দুখ লাগিছে এটা কাৰণে আপোনাৰ ফেয়ালা বুলিও কাম দিয়া নাই ফটোৱামী কথা ক'বলৈ আহিছে বিহুৰ শুভেচ্ছা দিয়ক দেখিছে না পেণ্ডেল ফালি মানুহ আছে আজি মই চিৰিয়েল ফটোটো মাটিতে দেখিছোঁ প্ৰথম পেণ্ডেলত ফটা দেখিলোঁ আমাৰ নাচনী ধুনীয়া নাচনী দেখিছোঁ ইয়াৰ কাষতে ৰৈ আছে খালি নাচনীবোৰ কপৌ ফুল গছত ফুলিছে নে খোপাতে ফুলিছে ইয়াৰ কিন্তু আজি এটা কথা ভাল লাগিছে আমি বহুত জেগাত অনুষ্ঠান কৰিছোঁ কিন্তু পাতালৰ পৰাও কিছুমান দৰ্শক আহিছে আজি চাবলৈ ধন্যবাদ জ্ঞাপন কৰিছোঁ নাই নাই ইয়াৰ চব মোহনৰ দৰ্শক হয় নহয় মোহনৰ মানে আমাৰ মোহনৰ বয়সৰ কথা কৈছোঁ সকলো মোহনক ভাল পায় কিন্তু মোহনৰ বয়সৰ কোন কোন আছে হাত মোহনৰ বয়স এই বৰদেউতা আপোনাৰ হাতখন নমাই দিয়ক নাই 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 আচলতে বৰদেউতাক ধন্যবাদ বয়সৰ কোনো কথা নাই মনটো সৰু হৈ থাকিব লাগে হয়নে নহয় বয়স ভালকৈ আছে ইমান কথা ভাবি লাভ নাই নহয় জীৱনটোৰ কথা ইমান ভাবি লাভ নাই যি আছে এনেও থাকিব যেনে পেটৰ চৰ্বি আৰু যি যায় এনেও যাব যেনে মূৰৰ চুলি গতিকে জীৱনৰ কথা ইমান ভাবি লাভ নাই বিহু বুলি বিহু ভাগি গাওঁ নেকি দাদাহঁতে আমাক সহযোগ কৰি দিব নেকি আপোনাৰ গালে গাঁৱনে নাগাওঁ কওঁ সকলো একেলগে অকণমান ৰিভাৰ্টৰ দিলে হেল্ল' বোলে বাড়িৰে নেমু চিঙোতে অভয়া বোলে বিন্ধিলে বেহৰ বাৰীত জইন কৰোঁতেই কুমকুমে থাপ মাৰি ধৰিলে ভাল লাগিলেও যে তাইক মই ক'বও নোৱাৰোঁ অনুমানত এইটো তাইক মই ল'বও নোৱাৰোঁ কি যে মই কৰোঁ গোসাঁই বোলে জয় শ্ৰীৰাম বোলে জয় শ্ৰীৰাম আমি ছিংগাৰ নহয় আমি অভিনেতা আমি যে গাবলৈ চেষ্টা কৰোঁ অকল ৰাইজৰ আশীৰ্বাদ মই বেলেগত যে বিহু গাওঁ ৰাইজৰ মানে কয় কেতিয়াবা যে বিহু এটা গোৱা আৰু বহাগৰ বিহু অসমীয়া হিচাপে যদি বিহু এটা লগাওঁ কেনেকুৱা লাগিব হয়নে কিন্তু আমি স্কেল বুজি নাপাওঁ নহয় স্কেল বুলি ক'লে আকৌ কাঠৰ স্কেল কথা চিচাৰ স্কেল কথা বুজি পাওঁ যদি অকণমান গাওঁ আপোনালোকে সহযোগ কৰিবনে জানো ৰাইজৰ কিন্তু হাত চাপৰি লাগিব নহ'লে সহযোগিতাটো কমি থাকে
হৈছেনে মানে সহযোগিতাটো মানে হাত চাপৰি দি মাৰিলে অকণ গোৱা গোৱা লাগে আমি যে গান গোৱা অভ্যাস নাই ন অলপ খেলি লাগি যায় কেনেকুৱা পাইছে অলপ হেৰি লাগি যায় অকণমান সহযোগ কৰা সেই মানে বৰমা এজনীয়ে মানে বৰমা এজন দেখিছোঁ আমাক বহুত ভালো পায় কিন্তু মই যেতিয়া মঞ্চত উঠি আছোঁ বৰমাই মোক কেনেকৈ মাতিছে মই ভাবিছোঁ ভিৰ ফালি বৰমা আচলতে কেনেকৈ যাওঁ এতিয়া গম পাইছোঁ বৰমাই মাতা নাই ববা টোপনি গ'ল আমাৰ ল'ৰাসকলে ডেকাসকলে ইমান ধুনীয়াকৈ সহযোগ কৰে আমাৰ মহিলাসকলে সহযোগ কৰিলে কিনো যাব ভাগনা আহি যাব কি আমাৰতো লিভাই এলাৰ্ম দি আছে ন মোৰতো লিভাই এলাৰ্ম দিয়া মানুহ সহযোগ কৰিবলৈ কম নহ'লে নাগাওঁ বেলেগৰ ওচৰত কৰোঁ আৰু এটা কথা হাত চাপৰি বজালে সকলোৱে একেলগে বজাব নহ'লে এজনে বজালে চাধা মৰা নিচিনা লাগে গম পাইছেনে গতিকে সকলোৱে একেলগে বজাওকচোন এটা হাত চাপৰি বঢ়িয়া মহিলা আমাক আচলতে গান বহুত ভাল পাইছে বুলি গম পাইছোঁ কাৰণ তেখেতে হামিয়া শিকতীয়া আছে অনুষ্ঠান ভাল পাইছে বুলি ভাবিছোঁ কাৰণ হামিয়া শিকতীয়া আছে আমাৰ পুৰুষসকলে ডেকাসকলে ইমান ধুনীয়াকৈ সহযোগ কৰিছে আপোনালোকে বা কিয় সহযোগ কৰে আমাৰতো জনা এই মাজৰ বৰমাজনীয়ে তেওঁ হামিয়া শিকতি আছে বৰমাৰ কাৰণে কৈছোঁ বৰমাৰ কাৰণে গাইছোঁ দেই আমাৰ ডেকাসকলক দেখিবলৈ বৰমাৰ কাৰণে গাইছোঁ এইফালে ডেকাহঁতে কিমান থাকিব জপিয়া এপাক উঠি নাচন না থাকিব আমি কথা কম গানটো শেষ কৰি লওঁ ইয়াৰ পিছত মাতটো জুঠিম অ হালধি মাৰিবা হালাবাই আছিলোঁ ভালুকা লোকালে খেতা এই চাইডৰ পৰা মাতটো ধুনীয়া আহে কিন্তু চাওক অ হালধি মাৰিবা হালাবাই আছিলোঁ ভালুকা লোকালে খেতা কাণ ফালি পেলাব চাওক এইফালে চাওক অ হালধি মাৰিবা হালাবাই আছিলোঁ ভালুকা লোকালে খেতা কেতিয়াবা মনত মাজৰ বৌহঁতক অ হালধি বাৰীতে হালাবাই আছিলোঁ ভালুকা লগালে খেতা
ছোৱালী আয়ো কমলা ভেদে ভেদে মনত পৰি যায় হালধি বাৰী আছো ভালকে লগালে খেদা কাকিৰে ছোৱালী যাম বুলি ভাবোতে কি হ'ল আৰু কাকিটো ধুনীয়া ধুনীয়া চলি আছে মই জানোৱেই মই দেখিছোৱেই ইয়াত কোনোবা আমাক চাবলৈ চাইডলৈহে চাই আছে কোনোবা আমাক চাবলৈ মোবাইলটোৰ লগতে ব্যস্ত হৈ আছে বহাগৰ বতৰত মিচিলা মিচিলি চলি আছে হ'বগৈ এতিয়া হালধি বাৰীতে হালধি আছিলো ভালকে লগালে খেদা কাকিৰে ছোৱালী যাম বুলি ভাবোতে কি হ'ল বাৰু কমিটিয়ে লাই যেতিয়া এখন গৰম আহি আমাৰ বহুতে ধুনীয়াকৈ সহযোগ কৰিছে এইবোলে ভক্তি এজনী কাৰণে আছে দেই চীনা ভাৰতে যুদ্ধ লাগিলে অসমত পাতিলে বোলো অসমত পাতিলে সেই ভণ্টিজনী এই তোমালৈ এভুনি এই চিঠি লিখি থাকোঁতে তোমালৈ এভুনি চিঠি লিখি থাকোঁতে কোনোবাই নৈ